हेलो फ्रेंड्स स्वागतम जनालो आपनालोকক मोर अन्य एटी भिडिओ लय আজি এটা ৰেচিপি লৈ আহিছো আপোনালোকৰ ওচৰত ৰেচিপিটো হল আমাৰ মাংস খিচিৰি তো বনাবলৈ গৈ আছো এতিয়া দেখাই আছো আপোনালোকক কেনেকৈ বনাও কি কৰো চাই থাকিব দেখাও আপোনালোকক এয়া মই চাউল ধুই ললো ইয়াতে দি দিলো অকমান কিবা মুগ দাইল আৰু মসুৰ দাইল দি ললো বহুতে অলপমান আৰু মুগ দাইল খাব টান পায় সেইকাৰণে মসুৰ দাইলো মিক্স কৰি ললো চাউল দিলো পানী আৰু এই সবজিখিনি প্ৰথমতে ভাজি লম অলপমান এয়া তেল দি ললো কেৰাহীত কি কি দিছে সবজি মূলা দিছো পটল দিছো আলু দিছো আৰু স্কোৱাশ দিছো এপিনে পিয়াজ কাটি লৈছো এপিনে তেজপাত আৰু এপিনে শুকান জলকীয়া আৰু এপিনে পাঁচফোৰণ এইটো পাঁচফোৰণ দি লওঁ এতিয়া তেলটো গৰম হৈ গ'ল এয়া শুকান জলকীয়া দিলো পিয়াজ সবজিখিনি আধা সিজা হলে এই সবজিখিনি আধা সিজা হলে কুকাৰত দি দিম আৰু তাৰপিছতে চিটি মাৰিবলৈ দিম তিনিবাৰমান চিটি মাৰিলে হৈ যাব ইমান মাৰিব নালাগে এয়া মাংসখিনি মুৰ্গী মাংস আৰু মুৰ্গী মাংসৰ লগত হ'ব লোকেল মুৰ্গী এই মাংসখিনি ধুই মেলি ভালকৈ বনাব লাগিব মছলা টছলা দি তাৰপিছতে আৰু যেতিয়া খিচিৰিখিনি হ'ব তাতে ঢালি দি পিছত উতলিব দিব লাগিব ডাইৰেক্টও দি বনাব পাৰি কিন্তু বহুতে বেয়া পায় অলপমান কেঁচা কেঁচা গোন্ধ ওলাব বুলি কয় সেইটো কাৰণে ডাইৰেক্ট দিয়া নাই এক্সট্ৰাকৈ বনাম আৰু মাংসটো এক্সট্ৰাকৈ বনাম তাৰপিছতে দি দিম তাতে ঢালি এয়া এতিয়া চব্জিখিনি দি লওঁ ভাজি ল'ব লাগিব আধা সিজা হ'ব লাগিব আৰু হালধি দিয়া হ'ল অকণমান দিয়া লগাই দিয়া গৰম পানী আছে ন পাছত গৰম পানী দিয়া গৰম পানী দিব লাগিব যিকোনো চব্জিতে আপোনালোকে সদায় গৰম পানী ইউজ কৰিব তেতিয়া ভাল আৰু সোনকালে উতলে তেতিয়া আৰু গৰম পানী ইউজ কৰিব লাগিব এতিয়াই নহয় অকণমান ভাজি লওঁ আকৌ তাৰপিছতে লৰাই দি চব্জিখিনি এতিয়া অলপমান ভালকৈ ভাজি ল'ব লাগিব নহ'লে কেঁচা কেঁচা গোন্ধায় ন সেইকাৰণে মানে খোৱা ভাজা ভালকৈ ভাজি হ'লে পানী দিব লাগিব অকণমান কাৰণ আধা সিজা হ'লেহে দিব লাগিব কুকাৰত চিটি মাৰিবৰ কাৰণে এয়া পানী দিলোঁ অকণমান সিজিব লাগিব ন সেইটো কাৰণে পানী দিলোঁ আৰু অকণমান দিছোঁ বেছি দিয়া এতিয়া মাংসখিনি সানি ল'বৰ কাৰণে নিমখ দিয়া হ'ল পিঁয়াজ মিঠাতেল লোকেল মুৰ্গী আৰু ছাগলী মাংস সদায় এনেকৈ সানি ল'লে ভাল আৰু হালধি দি দিলোঁ হালধি টেমাটো ইগন'ৰ কৰিব দেই আমাৰ বহুত ক'লা গা ধোৱা নাই বহুত দিন মছলাখিনি বটা নাই মছলাখিনি বটি লওঁ আগত ৰেডি কৰিছোঁ নহৰু আদা জলকীয়া এইবিলাক বটি পেলাই আৰু একেলগে মিক্স কৰি মাখিব লাগিব তেজপাতটো নাই দিয়া ন তাত চব্জিখিনি খুব ধুনীয়াকৈ ফ্ৰাই হৈ গ'ল এতিয়া ইমান মানে কিবা নহয় হাফ আৰু আধা সিজা কৰিছোঁ এতিয়া ইয়াতে দি লওঁ চব্জিখিনি বন্ধ কৰি দিয়া নহ'লে ইয়াতে দিব লাগিব চব্জিখিনি তাৰপিছতে আৰু চিটি মাৰিব দিব লাগিব চব্জিখিনি দিয়া হৈ গ'ল এতিয়া ঢাকনি লগাই দিওঁ কুকাৰৰ তাৰপিছতে আৰু চিটি মাৰিব দিব তিনিবাৰ দি দিলে হৈ যাব ৰান্ধি থকাৰ মাজতে কাৰেণ্টে গুচি গ'ল চাওক না কি অৱস্থা আৰু ইপিনে ইমান গৰম থাকিব নোৱাৰি এতিয়া আকৌ কাৰেণ্ট গুচি গ'ল মছলা বটিবৰ কাৰণে ৰেডি কৰিছোঁ পটাত লৈ লৈছোঁ
জলকীয়া এইপিনে নহৰু আদা বটি লওঁ তেনেহ'লে। নমাব লাগিব আৰু এতিয়া কেৰাহী পাতি দিলোঁ, গৰম হ'বলৈ দিওঁ, তাৰপিছত তেল দিম, তাৰপিছতে আকৌ মাংসখিনি বনাই লওঁ আগতে, তাৰপিছতে এইপিনে কুকাৰ খোলালৈকে হৈ যাব চাগে, ঢালি দিব লাগিব, একেলগে মিক্স কৰিব লাগিব। তেতিয়া কেৰাহীত তেল দিয়া হৈ গ'ল, গৰম হৈ গৈছে পূৰা, খোলা মানে চব্জিত আৰু এইপিনে মছলাখিনি দিয়া হৈ গ'ল, মছলা বটা হৈ গ'ল, মাংসত দি দিলে। এতিয়া মাংসখিনি ভাজিব আৰু মাংসখিনি বনাই ল'ব। এতিয়া গৰম হৈ গৈছে পূৰা। কাৰেণ্ট নাই আচলতে, সেইটো কাৰণে অলপমান এলফা এলফা হৈ আছে। লৰাই দিওঁ এবাৰ। কালাৰটো অলপ বেলেগ এটা কাৰেণ্টটো নোহোৱাৰ কাৰণে কালাৰটো বেলেগ দেখা গৈছে, বগা যেন দেখি আছে ন। অলপমান জলকীয়া গুড়িটো দি দিয়ে, নালাগে অৱশ্যে মায়ে খাব বেয়া পায় জলকীয়া গুড়ি দিলে। খিচিৰিৰ লগত টক খাবৰ কাৰণে টক বনাম। এয়া টমেটো লৈছোঁ আৰু কৰ্দৈ টেঙাৰ লগত মিক্স কৰি বনাম আৰু। এতিয়া কৰ্দৈ টেঙা পাৰিবলৈ যাওঁ, অৱশ্যে ৰাতিহে পাৰিবলৈ সময় হ'ল আমাৰ। এতিয়া কৰ্দৈ টেঙা আনিব লাগিব, দুয়োটা মিক্স কৰি বনাম, ভাল লাগে মিক্স কৰি বনালে। টমেটো কাটি আছে বায়ে, কৰ্দৈ টেঙা পাৰিবলৈ যাওঁ মই এতিয়া। এয়াই হ'ল আমাৰ কৰ্দৈ টেঙা গছজোপা, ৰাতি হ'ল কাৰণে ভালদৰে দেখুৱাব নোৱাৰিলোঁ। এয়া কৰ্দৈ পাৰি লৈ আহিলোঁ, গছৰ ওপৰৰ পৰা পাৰিলে আৰু এনেকুৱা ঠেকেচা ঠেকেচি হৈ যায়, কেঁচ ধৰিবতো নোৱাৰোঁ। এইপিনে বিলাহী কাটিছে, এইপিনে কৰ্দৈটো কাটি দিওঁ মিক্স কৰি একেলগে, তাৰপিছত আৰু টক বনাব লাগিব। অৱশেষত গুড়িটো দিয়ে আৰু জলকীয়াৰ, ভাল নালাগিলে বোলে তাই, অলপমান দিছে আৰু বেছি দিয়া নাই। ধুনীয়াকৈ ভাজি হৈ গ'ল, এতিয়া পানী দি লওঁ সিজিবৰ কাৰণে। গৰম পানী দিয়া হৈছে দেই। আৰু এইপিনে খিচিৰিখিনি এয়া উলিয়াই এতিয়া পানী দিব লাগিব, তাৰপিছতে আৰু উতলিব দিব লাগিব ভালকৈ। মাংসখিনি হৈ গ'ল, এতিয়া টকখিনি বনাবৰ কাৰণে ৰেডি কৰিলোঁ। এইপিনে পিঁয়াজ জলকীয়া কাটি ল'লোঁ আৰু এইপিনে কালজিৰা দিব লাগিব, সেইটো কাৰণে ৰেডি কৰিলোঁ। আৰু এইপিনে তেল গৰম হৈ গ'ল, দি দিয়া এইটো দি দিয়া না আগত, পিঁয়াজখিনি দি দিলোঁ, কালজিৰা দি দিয়া। বায়ে মোৰ মোবাইলটোকে পেলাই দিব খোজে আৰু কি অৱস্থা। হালধি দিয়া, নিমখ আৰু চেনি দি দিয়া। চেনি নহয়, গুড় নাই বৰ্তমান, সেইটো কাৰণে চেনিকে দিব লাগিব। গুড় দিলে টেষ্টটো বেলেগ হয় আৰু। নিমখ চেনিটো অকণমান পিছত দিব, সিজা হোৱাৰ পিছত। হালধি দি দিলে বস্তু ফ্ৰাই হৈ যাব। খিচিৰিখিনিত পানী দিয়া হ'ল, এতিয়া পানী দি লওঁ, কাটি দিয়া। এইটো আমাৰ লোকেল হেতা আৰু আমাৰ বড়ো ভাষাত খাদৌ বুলি কয়, অসমীয়াত কি কয় নাজানো মই, আপোনালোকে জনাবচোন কমেণ্ট কৰি, কিবা ইয়াৰ লোকেল ভাষা থাকিব পাৰে। আৰু পানী লাগিব, পানী দিয়া। এয়া খিচিৰিখিনি গোটেই ঢালি দিয়া হ'ল মাংসত, এতিয়া বনি যাব মাংস খিচিৰি। কোনটো হাতা দি লৰাই দিবা, লৰাই দিয়া। এইটো ঠিক কৰি দিয়া নেকি।
এতিয়া খুব ধুনীয়াকৈ উতলিব দিব লাগিব অলপমান পানী দিয়া ইয়াতে গোটা হৈ আছে মিক্স কৰি দিয়া মূলা আলুবোৰ সিজিছেনে এয়া হ'ব মাংস খিচিৰি ফাইনেলি আমাৰ মাংস খিচিৰি হৈ গ'ল দেখিছে আচলতে কালাৰটো বেলেগে দেখা গৈ আছে কাৰেণ্ট নোহোৱাৰ কাৰণে হৈ গ'ল নমাই দিওঁ আৰু এতিয়া ঠিক আছে নমাই দিয়া বন্ধ কৰি দিয়া বস্তু বনি আছে হোৱা নাই এতিয়ালৈকে সময় লাগিব অলপমান এতিয়া চেনি দিব লাগিব চেনি দি দিলে হৈ যাব ফাইনেলি কৰ্দৈ আৰু টমেটৰ বিলাহীৰ টকখিনি হৈ গ'ল ইয়া চাওক কৰ্দৈখিনি নগ'লে কাৰণ এনেকুৱা অলপমান গোটা গোটা থাকে বিলাহীখিনি গোটেই গলি গ'ল হা কাৰেণ্ট আহি গ'ল আমাৰ কৰ্দৈ টকখিনি হৈ গ'ল কাৰেণ্টটো আহি গ'ল টকখিনি হোৱাৰ লগে লগে অলপমান পিছত খাব লাগে আৰু ফ্ৰেছ হয়নে ফাইনেলি হৈ গ'ল দেই দুইজনে মিলি বনাইছোঁ আৰু ইটো কৰিছোঁ মানে বনাইছে বাইদেৱে আৰু মই হেল্প কৰি দিছোঁ এইটো কামত হৈ গ'ল বাইদেৱে খিচিৰি পূৰা ঘাটি আছে দেখাই আছোঁ আপোনালোকক বেক কেমেৰা কৰি ফ্ৰণ্ট কেমেৰাহে কৰি লৈছোঁ মই খিচিৰিটো চাই লওক ফাইনেলি মই ফ্ৰেছ হৈ আহিলোঁ পূৰা একদম গা পা ধুই আহিলোঁ ৰাতি 10:30 বাজি গ'ল খিচিৰি বনাওঁতে এতিয়া খাবৰ কাৰণে ৰেডি হ'ব লাগে আৰু মূৰটো ফনিয়াই লওঁ আগতে তাৰপিছতে খাবৰ কাৰণে ৰেডি হওঁ দেখুৱাই আছোঁ আপোনালোকক চাই থাকিব ফাইনেলি খিচিৰি বাঢ়ি ল'লোঁ ছাৰ্ভ কৰিবৰ কাৰণে ইয়াত টক পিনে পূৰা লৈ ল'লোঁ খাম আৰু এতিয়া বাইদেউ আচাৰ খাব বাইদেৱে টক নাখায় হেনো সেইটোৰ কাৰণে তেনেহ'লে চুৰু কৰোঁ খাবৰ কাৰণে এতিয়া খিচিৰিখিনি টেষ্ট কৰি চাওঁ কেনেকুৱা হৈছে বাহ বঢ়িয়া হৈছে খুব টেষ্টি এতিয়া টকখিনি টেষ্ট কৰি চাওঁ টকখিনিও মজা হৈছে ধুনীয়া টেষ্টি হৈছে আপোনালোকেও বনাই খাবচোন এনেদৰে মাংস খিচিৰি লগতে টক বনাই খাবলৈ খুব ধুনীয়া হয় ফাইনেলি মাংস খিচিৰি খোৱা হৈ গ'ল এতিয়া খাব লৈছোঁ তামোল পাণ খাই লওঁ নে কি কয় তামোল পাণ ইমান নাখাওঁ যেনিবা তথাপিও খাওঁ মাংস খালে মুখখন কেনেকুৱা লাগে ন তাকো হীৰামতি দি খাইছোঁ দেই বাইদেৱে বনাই দিছে একদম পাণ দোকানী নিচিনাকৈ খাই লওঁ তেনেহ'লে টেষ্টি ইয়াই পিনে কাটি থৈ দিছে বায়ে তো তেনেহ'লে আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰোঁ এইপিনে আমাৰ লেম্প আছে দেই চাই লওক কাৰ কাৰ ঘৰত লেম্প আছে জনাই দিব বহু বছৰীয়া পুৰণি আমাৰ লেম্পটো এইটো মই কিবা কৰিম সজাম বাইদেৱে কিবা মিউজিয়ামত থ'ব চাগে বাইদেৱে তেনেহ'লে আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰোঁ বেছি দীঘলীয়া নকৰোঁ তো কেনে পালে জনাব চাই পেলাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বাই বাই গুড নাইট